নমস্কাৰ আৰু Ubuntu Linux 16.04 অপাৰেটিং সিস্টেমত ডেস্কটপ কাস্টমাইজেশ্যনৰ স্পোকেন টিউটোৰিয়েলটোলৈ স্বাগতম। এই টিউটোৰিয়েলটোত আমি শিকিম লঞ্চাৰৰ বিষয়ে আৰু কেনেকৈ লঞ্চাৰত এপ্লিকেশনছ ৰিমুভ আৰু এড কৰা হয়। বহুতো ডেস্কটপ ব্যৱহাৰ কৰা, ডেস্কটপৰ থিম সলোৱা, ইন্টাৰনেট কানেক্টিভিটি, সাউন্ড সেটিংস, টাইম আৰু ডেট সেটিংস আৰু অন্য ইউজাৰ একাউণ্টলৈ যোৱা। এই টিউটোৰিয়েলটোৰ বাবে মই Ubuntu Linux 16.04 অপাৰেটিং সিস্টেম ব্যৱহাৰ কৰিছো। আহক লঞ্চাৰৰ সৈতে আৰম্ভ কৰো। লঞ্চাৰ হৈছে Ubuntu Linux ডেস্কটপত বাওঁফালে থকা ডিফল্ট পেনেল য'ত কিছুমান ডিফল্ট এপ্লিকেশনছ থাকে। লঞ্চাৰে সঘনাই ব্যৱহৃত হোৱা এপ্লিকেশনছ এক্সেছ কৰিবলৈ সহজ কৰে। গতিকে আমি লঞ্চাৰত ডেস্কটপ শৰ্টকাটত ক্লিক কৰি প্ৰগ্ৰাম এটা লঞ্চ কৰিব পাৰো। ডিফল্টভাৱে লঞ্চাৰত কিছুমান এপ্লিকেশনছ থাকে। আহক আমি নিজৰ প্ৰয়োজন অনুসৰি লঞ্চাৰক কাস্টমাইজ কৰিবলৈ শিকো। মোৰ দৈনিক কামৰ বাবে মোক এপ্লিকেশনছ লাগে যেনে টাৰ্মিনেল, LibreOffice Writer, gedit ইত্যাদি। আহক এই এপ্লিকেশনছ লঞ্চাৰত যোগ কৰো। তাক কৰাৰ আগতে মই কিছুমান এপ্লিকেশনছ আঁতৰাম যি মোক নালাগে। ধৰক মই লঞ্চাৰৰ পৰা Amazon এপ্লিকেশনটো আঁতৰাব বিচাৰো। Amazon এপ্লিকেশন আইকনলৈ যাওক, ৰাইট ক্লিক কৰক আৰু আনলক ফ্ৰম লঞ্চাৰ বাছক। আপুনি দেখিছে যে লঞ্চাৰৰ পৰা Amazon এপ্লিকেশন আইকন আঁতৰিছে। একেদৰে আমি সকলো শৰ্টকাট আঁতৰাব পাৰো যাক আমি সঘনাই ব্যৱহাৰ নকৰো। মই ইয়াত লঞ্চাৰৰ পৰা কিছুমান এপ্লিকেশনছ আঁতৰালো যি আপুনি দেখিছে। এতিয়া মই লঞ্চাৰত টাৰ্মিনেল শৰ্টকাট যোগ কৰিম। লঞ্চাৰৰ ওপৰত ডাছ হোমত ক্লিক কৰক। সাৰ্চ বাৰত লিখক টাৰ্মিনেল। টাৰ্মিনেল আইকনত ক্লিক কৰক ইয়াক খুলিবলৈ। আপুনি লঞ্চাৰত টাৰ্মিনেল আইকন চাব পাৰে। টাৰ্মিনেল আইকনক লঞ্চাৰত ফিক্স কৰিবলৈ প্ৰথমে ইয়াত ৰাইট ক্লিক কৰক, তাৰ পাছত লক টু লঞ্চাৰ বাছক। লঞ্চাৰত এপ্লিকেশন শৰ্টকাটছ ফিক্স কৰাৰ আন এটা পদ্ধতি হৈছে ড্ৰাগিং আৰু ড্ৰপিং। মই ইয়াক এতিয়া বৰ্ণনা কৰিম। ডাছ হোম খোলক আৰু সাৰ্চ বাৰত লিখক gedit। gedit আইকনক লঞ্চাৰত ড্ৰাগ কৰক। এতিয়া gedit আইকনক লঞ্চাৰত ড্ৰপ কৰক। আপুনি দেখিছে যে gedit শৰ্টকাট এতিয়া লঞ্চাৰত যোগ হ'ল। এনেদৰে আমি লঞ্চাৰত শৰ্টকাটছ যোগ কৰিব পাৰো। Ubuntu Linux OSত পাছৰ গুৰুত্বপূৰ্ণ বৈশিষ্ট্যটো হৈছে মাল্টিপল ৱৰ্কস্পেচ বা ডেস্কটপ। কেতিয়াবা আমি বহুতো এপ্লিকেশনত কাম কৰো আৰু আমাৰ এটা এপ্লিকেশনৰ পৰা আন এটালৈ যাবলৈ অসুবিধা হয়। ইয়াক অধিক সহজ কৰিবলৈ আমি Workspace Switcher ব্যৱহাৰ কৰিব পাৰো। আহক ডেস্কটপলৈ ঘূৰি যাওঁ। Ubuntu 16.04ত মাল্টিপল ৱৰ্কস্পেচ ডিফল্টভাৱে নাহে। ইয়াক এনাবল কৰিবলৈ চিষ্টেম সেটিংস ক্লিক কৰক আৰু তাৰ পাছত এপিয়াৰেন্স। এপিয়াৰেন্স উইন্ডোত বিহেভিয়ৰ টেবত ক্লিক কৰক। ইয়াত এনাবল ৱৰ্কস্পেচেছ অপশ্যনক বাছক। ই লঞ্চাৰত মাল্টিপল ৱৰ্কস্পেচেছ আইকন এনাবল কৰিব। এই উইন্ডোক বন্ধ কৰক। লঞ্চাৰত Workspace Switcher আইকন বিচাৰক আৰু তাত ক্লিক কৰক। এতিয়া 4টা ডেস্কটপৰ সৈতে 4টা ভাগ দেখুৱায়। ডিফল্টভাৱে ওপৰত বাওঁফালৰ ডেস্কটপ নিৰ্বাচিত হৈছে। সেই ডেস্কটপত আমি বৰ্তমান কাম কৰি আছো। এতিয়া আহক দ্বিতীয় ডেস্কটপটো বাছো তাত দুবাৰ ক্লিক কৰি। মই ইয়াত টাৰ্মিনেলটো খুলিম লঞ্চাৰত টাৰ্মিনেল আইকনত ক্লিক কৰি। এতিয়া Workspace Switcherত পুনৰ ক্লিক কৰক। আপুনি দেখিছে টাৰ্মিনেল দ্বিতীয় ৱৰ্কস্পেচত আৰু আমাৰ ডেস্কটপ প্ৰথমত। এনেদৰে আপুনি মাল্টিপল ডেস্কটপত কাম কৰিব পাৰে।
আহক এতিয়া প্ৰথম ডেস্কটপলৈ ঘূৰি যাওঁ ট্ৰাছ হৈছে লঞ্চাৰত আন এটা দৰকাৰী আইকন ট্ৰাছত সকলো ডিলিট কৰা ফাইলছ আৰু ফোল্ডাৰ্ছ থাকে যদি আমি ভুলতে ফাইল এটা ডিলিট কৰো আমি ইয়াক ট্ৰাছৰ পৰা ৰিস্টোৰ কৰিব পাৰো ইয়াক বুজাবলৈ মই hello.txt ডিলিট কৰিম যি মোৰ ডেস্কটপত আছে ফাইলত ৰাইট ক্লিক কৰক আৰু মুভ টু ট্ৰাছ অপচনত ক্লিক কৰক ইয়াক ৰিস্টোৰ কৰিবলৈ লঞ্চাৰত ট্ৰাছ আইকনত ক্লিক কৰক ট্ৰাছ ফোল্ডাৰ খুলিছে ফোল্ডাৰটো বাছক তাত ৰাইট ক্লিক কৰক আৰু ৰিস্টোৰ অপচনত ক্লিক কৰক ট্ৰাছ ফোল্ডাৰ উইন্ডো বন্ধ কৰক আৰু ডেস্কটপলৈ ঘূৰি আহক আমি ফাইলটো দেখিছো যাক আমি আগতে ডিলিট কৰিছিলো এতিয়া ৰিস্টোৰ হ'ল আপোনাৰ সিস্টেমৰ পৰা ফাইল এটা স্থায়ীভাৱে ডিলিট কৰিবলৈ প্ৰথমে তাক বাছক আৰু তেতিয়া শিফট ডিলিট কিজ টিপক ডায়লগ বক্স এটা আহিব সুধি Are you sure you want to permanently delete hello.txt? Delete বুটামত ক্লিক কৰক ট্ৰাছ আইকনত পুনৰ এবাৰ ক্লিক কৰক আমি ট্ৰাছ ফোল্ডাৰত ফাইলটো বিচাৰি নাপাওঁ যিহেতু ই আমাৰ সিস্টেমৰ পৰা স্থায়ীভাৱে ডিলিট হ'ল আপুনি ডেস্কটপৰ একেটা থিম দেখি বিৰক্ত হোৱা নাইনে আহক ইয়াক সলাওঁ লঞ্চাৰলৈ যাওক আৰু সিস্টেম সেটিংছ বাছক আৰু তেতিয়া এপিয়াৰেন্সলৈ যাওক এপিয়াৰেন্স উইন্ডো খুলিছে ইয়াত থিমছ টেবৰ ভিতৰত আমাৰ বহুতো পূৰ্বে ইনষ্টল হৈ থকা থিম আছে আপোনাৰ প্ৰয়োজনীয়তাৰ অনুসৰি এই থিমছ চাওক যিকোনো এটাত ক্লিক কৰাৰ লগে লগে আপুনি দেখিছে যে পৰিৱৰ্তন ডেস্কটপত প্ৰয়োগ হয় সৰু X আইকনত ক্লিক কৰক উইন্ডোখন বন্ধ কৰিবলৈ এতিয়া আমি ডেস্কটপৰ ওপৰত সোঁফালে চুকত উপলব্ধ কিছু আইকনছ চাম প্ৰথমটো হৈছে ইন্টাৰনেট কানেক্টিভিটি সংযোগ স্থাপিত হয় যদি আপুনি যিকোনো LAN বা Wi-Fi নেটৱৰ্কৰ সৈতে সংযুক্ত হয় আপুনি এইবোৰ ইয়াত চাব পাৰে আপুনি এক্সেছ কৰা নেটৱৰ্ক বাছিব পাৰে নেটৱৰ্ক এনাবল বা ডিসেবল কৰিবলৈ এনাবল নেটৱৰ্কিং অপচনক চেক বা আনচেক কৰক আমি লগতে এডিট কানেকচনছ অপচন ব্যৱহাৰ কৰি নেটৱৰ্ক এডিট কৰিব পাৰো পাছৰ আইকন হৈছে সাউণ্ডৰ আপুনি ইয়াত এডাল স্লাইডাৰ দেখিছে ই আমাক সহায় কৰে অডিও লেভেল ইনক্ৰিজ বা ডিক্ৰিজ কৰিবলৈ আমাৰ পছন্দ অনুসৰি আমি পাছলৈ আমাৰ সিস্টেমৰ সাউণ্ড লেভেল মিলাব পাৰো সাউণ্ড সেটিংছত ক্লিক কৰি এই উইন্ডোত সেটিংছ আপুনি নিজে চাওক পাছৰ আইকন হৈছে টাইম এণ্ড ডেট যদি আমি এই আইকনত ক্লিক কৰো ক্যালেন্ডাৰ খুলে আমি বৰ্তমান তাৰিখ মাহ আৰু বছৰ চাব পাৰো এৰো বুটামে আমাক অন্য মাহ আৰু বছৰলৈ যাবলৈ অনুমতি দিয়ে আমাৰ পছন্দ অনুসৰি আমি ডেট আৰু টাইম এডিট কৰিব পাৰো টাইম এণ্ড ডেট সেটিংছ ক্লিক কৰি এই অপচনক পাছলৈ আপুনি নিজে চাওক পাছত হুইল বা পাৱাৰ আইকনত ক্লিক কৰক ইয়াত আমি লগ আউট আৰু শাটডাউন অপচনৰ সৈতে কিছু শৰ্টকাট অপচনছ দেখিছো আমি লগতে আমাৰ সিস্টেমত উপলব্ধ সকলো ইউজাৰ একাউণ্টছ দেখিছো আমি বিচৰা যিকোনো ইউজাৰ একাউণ্টলৈ যাব পাৰো সেই নিৰ্দিষ্ট ইউজাৰত ক্লিক কৰি ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি আহক মূলভাৱ চাওঁ এই টিউটৰিয়েলত আমি শিকিলো লঞ্চাৰৰ বিষয়ে আৰু কেনেকৈ লঞ্চাৰত এপ্লিকেশনছ ৰিমুভ আৰু এড কৰা হয় মাল্টিপল ডেস্কটপৰ ব্যৱহাৰ ডেস্কটপ থিম সলোৱা ইন্টাৰনেট কানেক্টিভিটি সাউণ্ড সেটিংছ টাইম এণ্ড ডেট সেটিংছ আৰু অন্য ইউজাৰ একাউণ্টছলৈ যোৱা তলৰ লিংকৰ ভিডিঅটোৱে স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায় অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ দলে স্পোকেন টিউটৰিয়েল ব্যৱহাৰ কৰি কৰ্মশালা পাতে আৰু অনলাইন পৰীক্ষা পাছ কৰিলে প্ৰমাণপত্ৰ দিয়ে অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক আপোনাৰ এই স্পোকেন টিউটৰিয়েলটোত কিবা প্ৰশ্ন আছে নেকি অনুগ্ৰহ কৰি এই সাইটলৈ যাওক মিনিট আৰু সেকেন্ডটো বাছক য'ত আপোনাৰ প্ৰশ্নটো আছে আপোনাৰ প্ৰশ্নটো সংক্ষিপ্তকৈ ব্যাখ্যা কৰক আমাৰ দলৰ কোনোবাই তাৰ উত্তৰ দিব স্পোকেন টিউটৰিয়েল প্ৰকল্প এনিমি আইচিটি এমএচআৰডি ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত এই মিছনৰ বিষয়ে অধিক তথ্য এই লিংকত উপলব্ধ
এই টিউটৰিয়েলৰ বাবে স্ক্ৰিপ্ট স্পোকেন টিউটৰিয়েল দলে অৱদান দিছে। মই মৌচুম হাজৰিকা। সংযোগ কৰাৰ বাবে ধন্যবাদ।